জিলার খবর লে মই পাপৰি আপোনালোকক স্বাগতম জনাইছো। এই মুহূৰ্তৰ খবৰ যে প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী ঘৰত অভিযান চলোৱা হৈছে, তালাচী চলোৱা হৈছে, আয়কৰ বিভাগে চলাইছে তালাচী, স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ ঘৰত চলাইছে, জোনালীৰ এক্সোটিকা গ্ৰীণছ এপাৰ্টমেণ্টত অভিযান চলাই আয়কৰ বিভাগে প্ৰতীক্ষা হস্পিটেলৰ কৰ ফাঁকিৰ অভিযোগত তালাচী চলাই থকা হৈছে। পুৱা 6:30 বজাৰ পৰা 10 জনীয়া দলে অভিযান চলাইছে। পুত্ৰ পীয়ুষ শৰ্মাৰ নামত আছে ফ্লেটটো, এই ফ্লেটটো পুত্ৰ পীয়ুষ শৰ্মাৰ নামত আছে আৰু এই ফ্লেটটোতে তালাচী অভিযান চলাই থকা হৈছে। আৰু যিহেতু কৰ ফাঁকিৰ কথা কোৱা হৈছে, প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী ঘৰত এয়া অভিযান চলোৱা হৈছে। এক্সোটিকা গ্ৰীণছৰ এপাৰ্টমেণ্টৰ এক্সোটিকা গ্ৰীণছৰ তেওঁৰ যিটো ফ্লেট, তাত অভিযান চলাই থকা হৈছে। পুত্ৰৰ নামত আছে প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী। আৰু যিহেতু প্ৰতীক্ষা হস্পিটেলৰ কৰ নিদিয়াৰ কথা কোৱা হৈছে, সেই অভিযোগেৰে আজি পুৱাৰ ভাগৰ পৰা অভিযান চলাই থকা হৈছে। 10 জনীয়া এটা দলে অভিযান চলাইছে পুৱা 6:30 বজাৰ পৰা। আন এটা ব্রেকিং নিউজ, মৰিগাঁওত কলেজীয়া ছাত্ৰীক চুৰিকাঘাত। ই ৰিক্সাত কলেজলৈ যোৱা ছাত্ৰীক চুৰিকাঘাত, ছাত্ৰীগৰাকীৰ মুখত সোপা দি দুই যুৱকে চুৰিৰে আক্ৰমণ কৰে। আহত ছাত্ৰীগৰাকীক মৰিগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মৰিগাঁৱৰ দলবাৰীত এই ঘটনা সংঘটিত হৈছে। চুৰিৰে আক্ৰমণ কৰিয়ে পলায়ন কৰে দুই যুৱকে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। যুৱতীগৰাকীক যিহেতু আক্ৰমণ কৰা হৈছে, ইয়াত কি কাৰণ আছে বা যুৱতীগৰাকীয়ে যুৱক দুজনক চিনিও নাপায়, হয়তো দুয়োজন যুৱকে ই ৰিক্সাৰ চালকৰ সহায় যুৱতীগৰাকীক কিবা অসৎ চৰিতাৰ্থ ৰূপায়ণ কৰিবলৈ বুলি লৈ গৈছিল, কিন্তু যুৱতীগৰাকীয়ে হয়তো চিঞৰ বাখৰ কৰাত ডিঙি ৰেপিবলৈ চেষ্টা কৰিছিল, এনেকুৱা হ'ব পাৰে। কিন্তু সঠিক স্পষ্ট নহয় সঠিক কথাখিনি। যিয়ে নহওক, যুৱতীগৰাকীয়ে কাকো চিনি নাপায় বুলি ইতিমধ্যে কৈছে। বৰ্তমান তেওঁ সংকটমুক্ত। ড্ৰাইভাৰজনকো চিনি নাপায়। তেওঁক মানে দুজন ল'ৰাই বোলে একেবাৰে দলবাৰী ফালে তেওঁ ৰাভুল ৰাস্তাত লৈ গৈছে। তেওঁ চিঞৰ বাখৰ কৰিছে, কিন্তু ড্ৰাইভাৰজনে ৰখা নাই, টমটম চালকজনে ৰখা নাই। তাৰপাছত দুজন ল'ৰাই গৈ তেওঁক আঘাত কৰিছে বুলি কৈছে। আৰু সিমানেই মই এইটো চুৰি বুলি কৈছে। নাই নাই, তেওঁ একো নাজানে, তেওঁ আহি আছে, তেওঁৰ কাৰণ একো নাজানে, কাকো চিনি নাপায়। ল'ৰা দুজনো চিনি নাপায়, টমটম ড্ৰাইভাৰজনো চিনি নাপায়। জোনাইৰ অসম অৰুণাচল সীমান্ত ৰুকচিনৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ ধাননী পথাৰত বুধবাৰে সংঘটিত হৈছিল এটা হত্যাকাণ্ড। হত্যাকাৰী শিবু বসে আত্মসমৰ্পণ কৰিছিল। এখন চোকা অস্ত্ৰৰে অজয় দাস নামৰ আন এজন যুৱকক হত্যা কৰি তেওঁৰ চিহ্ন মুণ্ডলৈ আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছিল। এই ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু শিবু বসে চোকা অস্ত্ৰৰে শিৰচ্ছেদ কৰিছিল। শিবু বসে কিহৰ বাবে কৰিছিল সেয়া ইতিমধ্যে পোহৰলৈ আহিছে যে শিবুৱে প্ৰেমজনিত কাৰণত অজয় দাসক পূৰ্বৰে পৰা লক্ষ্য কৰিছিল, পূৰ্বৰে পৰা বহুত দাবী ধমকি দিছিল, পূৰ্বতেও তেওঁলোকৰ কাজিয়া পাচাল হৈছিল, তৰ্কাতৰ্কি হৈছিল আৰু অৱশেষত শিবুৱে হত্যা কৰিলে অজয় দাসক। হত্যাকাৰী শীঘ্ৰে ফাঁচীৰ দাবী জনাইছে ৰাইজে, স্থানীয় ৰাইজে হত্যাকাৰী ফাঁচীৰ দাবী জনাইছে। জোনাই ৰুকচিনত এই যক্ষণীয় হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। অজয় দাস নামৰ এজন যুৱকক শিৰচ্ছেদ কৰি হত্যা কৰা হৈছে। হত্যা কৰি চিহ্ন মুণ্ডলৈ থানাত আত্মসমৰ্পণ কৰিছিল শিবুৱে, হত্যাকাৰী শিবুৱে। একেলগে কাম কৰি আহিলে, দুপৰীয়া কাম কৰি আহি আমি ভাই ককাই তিনিজনে ওচৰতে, তাত মোৰ সৰুৰ পৰা ভাত খালোঁ। ভাত খাই মই বহি আছোঁ, মোৰ ভাইটি সৰু ভাইটিটো বহি আছে, ই মানে আমাৰ 3 নম্বৰ ভাইটি হয়। ই ক'লে মই ঘৰলৈ যাওঁ, এতিয়া সৰু ভাইটিয়ে ক'লে হ'ব ঘৰলৈ যাবি যদি গৰু চৰু গৈ ভাল। এতিয়া আহিছে আমি এইটো গম নাপাওঁ, ই ৰাস্তাই পাৰতে ঘটনাটো হ'ল, কিন্তু আমি ওচৰত বহি আছোঁ, আমি একো খবৰ খাতি পোৱা নাই। আমাক বেলেগে খবৰ এজন দিছে যে এনেকুৱা ডেড বডি এটা লৈ গ'ল, মূৰটো কাটি লৈ গ'ল। এতিয়া সৰু ভাইটিয়ে বডিটো গৈ খেতি বিচাৰি পালে, বিচাৰি পোৱাৰ পিছত মই আহিছোঁ, আহি কিনে চালোঁ কথাটো সঁচাই। তাৰপিছত আহি সিহঁতৰ ঘৰৰ মানুহ বিচাৰিলোঁ, আমি কাকো নাপালোঁ। লগে লগে আমি থানালৈ গ'লোঁ, কিন্তু থানালৈ যোৱাৰ লগে লগে পুলিচ ষ্টেচনৰ পৰা লগে লগে বহুত মানুহ আহিলে, কিন্তু আহি লাষ্টটো উঠোৱা নাই। এতিয়া যিও উঠাইছে মোৰ কাৰণে বাট চাই আছিলে, মই গ'লোঁ উঠালোঁ। এতিয়া ল'ৰাটোক লৈ গ'ল, পিছত গম পালোঁ সিহঁতৰ লগত আৰু মানুহ জড়িত আছে, কিন্তু কোনে কোনে আছে এতিয়ালৈকে আমি গম পোৱা নাই। আজি 5 দিন ধৰি উত্তৰকাশীৰ চিল্কিয়াৰা টানেলত আবদ্ধ হৈ আছে অসমৰ
দুগৰাকী শ্রমিকৰ হৈতে প্ৰায় 40 গৰাকী শ্রমিক 40 গৰাকী শ্রমিক যেহেতু আবদ্ধ হৈ আছে আবদ্ধ শ্রমিকসকলক উদ্ধাৰৰ বাবে বায়ুসেনাৰ সহায় লোৱা হৈছে এই মুহূৰ্তৰ আপডেটেড কিছু ভিজুৱেলছ আমি দেখুৱাম য'ত ইতিমধ্যে তাত অভিযান চলাই থকা হৈছে অত্যাধুনিক যন্ত্ৰপাতি অনা হৈছে কালি বুধবাৰ আছিল আৰু বুধবাৰত নিশাৰ ভাগতে আচলতে এই অভিযান শেষ হ'ব বুলি ভবা হৈছিলে কিন্তু বতৰ তাৰোপৰি তাত ভূমিস্খলন তাৰ উপৰিও যিহেতু যিখিনি যন্ত্ৰপাতিৰ অসুবিধা আছিল টেকনিকেল ইছ্যুজ আছিল কাৰিকৰী কিছু অসুবিধা আছিল আৰু যাৰ ফলত সেই অভিযান সফল নহ'ল কিন্তু আজি অভিযান সফল হ'ব বুলি কোৱা হৈছে আজি সকলোখিনি কৰা হৈছে কালি দুপৰ নিশা তাত দিল্লীৰ পৰা যি যন্ত্ৰপাতি অনা হৈছে অত্যাধুনিক যন্ত্ৰপাতি অনা হৈছে সেয়া তাত পাইছেগৈ গতিকে আজি পুৱাৰ ভাগৰে পৰা ইনষ্টলেশ্যনৰ কাম আৰম্ভ হৈছে বৰিঙৰ কাম আৰম্ভ হৈছে আৰু গোটেইখিনি ভিডিঅ'গ্ৰাফি কৰা হৈছে তাত কেনেকৈ অভিযান চলিব গোটেইখিনি ভিডিঅ'গ্ৰাফি কৰা হৈছে তাৰ বাবে দুজন লোকক নিয়োজিত কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু বৰ্তমান তাত চলি আছে গোটেই কামখিনি চলি আছে আৰু আজিৰ দিনটোৰ ভিতৰতে অভিযান সফল হ'ব আৰু এই 40 গৰাকী লোকক উদ্ধাৰ কৰা হ'ব বুলি জানিব পৰা গৈছে हमें पूरी उम्मीद है इसीलिए हम सब लोग आए ताकि चीजें आप भेज दी हैं और जितना जल्दी काम शुरू हो इसी आशा के लिए हम सब लोग देख रहे हैं अब जगह पर जाके देखेंगे कैसे काम चल रहा है कैसे फिर भी आप क्या सोचते हैं आज रेस्क्यू स्टार्ट हो सकता है जियोलॉजी क्या है वो हमें पता नहीं मशीन लगाई है इससे पहले भी लगाई थी वो ठीक तरह से नहीं चली अब दूसरी मशीन लगाई है तो अपनी तरफ से पूरी कोशिश चल रही है देखते हैं क्या क्या उसका प्रोग्रेस क्या रहा सभी लोग चूंकि सबसे लगातार संपर्क हो रहा है खाना ऑक्सीजन पानी सभी व्यवस्थाएं उनके लिए वहां पर की जा रही हैं और सभी संपर्क में हैं सभी सुरक्षित हैं पाइप को फिट करती है वो मशीन कल वायुसेना के हवाई जहाज से यहां पर पहुंच गई है और अब मशीन इंस्टॉल हो गई है वहां पर काम करना भी शुरू कर दिया है NHAI DCL और भारत सरकार के अधिकारी सभी एक दूसरे के समन्वय के साथ वहाँ पर काम कर रहे हैं थोड़ा स्थिति वहाँ की कठिन है लेकिन बहुत जल्द जो है उस पर पूरा ड्रिल हो जाएगा जो अत्याधुनिक मशीन आई है अभी मुझे बताया गया है कि लगभग 5-7 मीटर उन्होंने ड्रिल भी कर लिया है अभी तक और हर घंटे में वो 5 मीटर से 10 मीटर के बीच ड्रिल करेगी तो जल्दी से जल्दी अगर सब चीज़ें ठीक रहीं तो हम उन सभी को जो हमारे भाई उसके अंदर हैं उन सभी को निकाल पाएंगे अभी भारत सरकार के मंत्री जी भी माननीय डीके सिंह जी भी वहाँ पहुँच गए हैं अन्य टीम भी पहुँची है राज्य सरकार की तरफ से उन जो एजेंसियाँ काम कर रही हैं या तकनीकी विशेषज्ञ हैं हर प्रकार का सहयोग देने के लिए हमने पहले से ही सभी को कहा है हमारे मुख्य सचिव अन्य लोग उनके सभी के संपर्क में क्योंकि तकनीकी चीज़ें उन्हीं को करनी है राज्य सरकार उनका भरपूर सहयोग करेगी জাতি জনগোষ্ঠীৰ সমন্বয়ৰ ক্ষেত্ৰলৈ পৰিণত হৈছে মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰ পালনাম মহোৎসৱ 25 কাতিৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত হৈ থকা এই পালনাম মহোৎসৱত ভক্তৰ পাৰ ভঙা উৎসাহ পৰিলক্ষিত হৈছে এগছি বন্তি শৰাই আগবঢ়াই ভক্তসকলে পালনামত সেৱা জনায় মনোকামনা পূৰণৰ বাবে সেৱা আগবঢ়াই হৈছে সত্ৰখনৰ 370 বছৰীয়া পৰম্পৰা অটুট ৰাখি সত্ৰ বৈষ্ণৱসকলে পাল অনুসৰি আয়োজিত পালনাম এতিয়া ভক্তৰ সমাগমেৰে বৈকুণ্ঠপুৰী সদৃশ হৈছে মাজুলীবাসীৰ লগতে বাহিৰৰ হাজাৰ হাজাৰ ভক্তৰ সমাগমেৰে জাতি জনগোষ্ঠীৰ সমন্বয় বাৰ্তাবিলাই কাইলৈ সামৰণি কৰিব পালনাম আগ্ৰহণ ভাস্কৰ কাকতিৰ প্ৰতিবেদন 370 বছৰীয়া পৰম্পৰাৰ ঐতিহাসিক কাউনীআটী সত্ৰ নামৰ আয়োজন কৰা হৈছে আৰু প্ৰত্যেক বছৰে এই পালনাম অনুষ্ঠিত কৰা হয় আউনীআটী সত্ৰৰ 4 হাতীৰ পূব পশ্চিম উত্তৰ দক্ষিণ 4 হাতীৰ প্ৰত্যেক হাতীয়ে আচলতে পাল পাতি ইয়াত নাম পৰিৱেশন কৰে আৰু বিভিন্ন স্থানৰ ভক্তমান ৰাইজৰ আগমন ঘটে এই স্থানত সেৱা কৰিবৰ কাৰণে আউনীআটী সত্ৰৰ এই পালনামত দ্বিতীয়গৰাকী সত্ৰাধিকাৰ কেশৱদেৱ প্ৰভুৰ দিনৰ পৰা এই পালনামৰ আয়োজন চলি আহিছে গতিকে এই পালনামত আচলতে লক্ষাধিক ভক্তগণৰ ভিৰ হয় বিভিন্ন স্থানৰ ভক্ত ইয়াত আহি চাকি বন্তি দি নিজৰ মনোকামনা পূৰণৰ অৰ্থে লোনদান যিহেতু লোনদানে সোনদানে সমান বুলি কোৱা হয় আৰু লগতে এই দামোদৰ মাহত কাতি মাহ যিহেতু দামোদৰ মাহ বুলি কোৱা হয় এই সমগ্ৰ বিষয়টোক যে প্ৰত্যেক বছৰে কাতি মাহৰ শেষৰ 5টা দিনত পালনাম মহোৎসৱ অনুষ্ঠিত কৰা হয় 370 বছৰ এক পৰম্পৰা আপোনাৰ পৰা গোটেই সবিশেষ জানিব বিচাৰোঁ হয় এয়া সত্ৰ প্ৰতিষ্ঠা কালৰ পৰা পালনাম চলি আহিছে আৰু কাতি মাহৰ আপুনি কোৱাৰ দৰে কাতি মাহৰ শেষৰ 5 দিন 25 তাৰিখৰ পৰা 29 তাৰিখলৈকে পালনাম নিৰৱিচ্ছিন্নভাৱে কৰা হয় 3 হাতী আছে আমাৰ 4 হাতী আছিলে এহাতীত বৈষ্ণৱ কম থকাৰ কাৰণে আমাৰ 4 হাতী
তিনিহাতী হল, তিনিহাতীয়া পালে পালে পালনাম কৰাৰ কাৰণে পালনাম বুলি কোৱা হয়। দুঘণ্টাৰ মূৰে মূৰে পাল পৰে এহাতীৰ এহাতীৰ, আৰু এই প্ৰত্যেক হাতীতে আমাৰ সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰে, ডেকা সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ বৈষ্ণৱসকলে সেৱা লৈ সকলোৰে মংগল কামনা কৰি, আৰু যিসকল ভক্তপ্ৰাণ ৰাইজ আছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি লোন দান কৰি, লোন দান সমদান সমান, গতিকে যিসকলে সমদান কৰিব নোৱাৰে তেওঁলোকে লোন দান কৰি তেওঁলোকৰ নিজৰ লগতে সমাজৰ সকলোজনৰ মংগলাৰ্থে সেৱা জনাইহি, আৰু ভক্তপ্ৰাণ ৰাইজৰ খুব সমাগম হৈছে, ভাল লাগিছে, খুব এটা ভাল পৰিৱেশ, আচলতে এক সুন্দৰ পৰিৱেশ, আধ্যাত্মিক পৰিৱেশ, যিহেতু এই পালনামত বিভিন্ন স্থানৰ লোক আহে, কাৰণ প্ৰত্যেক বছৰে কাতি মাহৰ এই দামোদৰ মাহৰ যি শেষৰ পাঁচটা দিন, এই পাঁচটা দিনত আউনীআটি সত্ৰৰ দ্বিতীয়গৰাকী সত্ৰাধিকাৰ কেশৱদেৱ প্ৰভুৰ দিনৰ পৰা পালনাম অনুষ্ঠিত কৰি অহা হৈছে, গতিকে এই পালনামত সেৱা কৰিলে নিজৰ মনোকামনা পূৰ্ণ হয় বুলি কোৱা হয়। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। অধিক সতর্কতামূলক ব্যবস্থা গ্রহণ করা হয়েছে, জরুরীকালীন তাত অবস্থা ঘোষণা করে তার বাসিন্দাসকলক ইতিমধ্যে নিরাপদ স্থানলৈ স্থানান্তর করার যো জা চলাই থকা হয়েছে। এই মুহূর্তলৈকে অবশ্যই কোনো হতাহতর খবর অহা নাই, কিন্তু এই বিস্ফোরণ যদি ভয়ানক হয়, যদি বিস্ফোরণ সংঘটিত হয়, তেতিয়াহলে পরিস্থিতি অকল্পনীয় হয়ে উঠিব বলেও ইতিমধ্যে সুরক্ষা সংস্থাসমূহে প্রকাশ করেছে। দেশখনের এতিয়া কুকুরে কামুড়লেও পাব 10,000, অবশ্যই ইয়াত নহয়। পাঞ্জাব, হরিয়ানা, চণ্ডীগড়ত দেখিবলৈ পোৱা গৈছে ধারাবাহিকভাৱে তাত রাস্তার বা পদপথৰ পথৰ কুকুরে কামুড়ার দরে ঘটনা প্রায় সঘনা সংঘটিত হবলৈ ধৰিছে। আনকি নয়ডাতো দেখিবলৈ পোৱা গৈছিলে যে কেনে ধরনের কণমানি শিশুকো আনকি টনা আজোরা করে কুকুরে, অর্থাৎ যিখিনি পথৰ কুকুর আছে সেই কুকুর ইমানেই বেশি বৃদ্ধি পাইছে, যার ফলত যথেষ্ট সমস্যার সৃষ্টি হয়েছে সাধারণ নাগরিকৰ, বহুখিনি দুর্ঘটনা সংঘটিত হয়, কুকুরে কামুড়ার ঘটনা প্রায় প্রতিদিনে সংঘটিত হবলৈ ধৰিছে। আর এই গোটেই কথাখিনির উপর আসলে দৃষ্টি রাখি পাঞ্জাব হরিয়ানা উচ্চ ন্যায়ালয়, হাইকোর্টে গোটেই কথাখিনির উপর দৃষ্টি রাখিছিল, আর এই গোটেই প্রক্রিয়াটা যে ধরনের হয়েছিল বা যে ধরনের ধারাবাহিকভাবে কুকুরে কামুড়ার দরে ঘটনা সংঘটিত হয়েছিল, যিমান সাধারণ লোকর হারাশাস্তি হয়েছে কুকুরক লো বিশেষভাবে যথেষ্ট হারাশাস্তির সম্মুখীন হবলগা হয়, প্রায়ই ঘটনা দুর্ঘটনা সংঘটিত হয়, স্কুটির পিছে পিছে আহে, গাড়ি পিছে পিছে আহে, এনেকুৱা ধরনের বহু ঘটনা সংঘটিত হয়ে আহিছে। গতিকে ইয়ার উপর ভিত্তি করে এতিয়া উচ্চ ন্যায়ালয়ে এক নির্দেশ দিছে যে যদিহে এতিয়া কুকুরে কামুড়ে তেতিয়াহলে রাজ্য সরকারে কম্পেনসেশন দিব লাগিব আর 10,000 টাকা দিব লাগিব। যদি কুকুরে কামুড়েছে কোনো লোকক, যিকোনো লোককে কুকুরে কামুড়ার সিন বা ডক্টরের রিপোর্ট তেওঁলোকে দাখিল করার পিছতে সরকার বাধ্য হব লাগিব যে তেওঁলোকক সেইখিনি কম্পেনসেশন দিয়ার ক্ষেত্র, অর্থাৎ 10,000 টাকা তেওঁলোকক দিবই লাগিব সরকারের তরফের পর, আর খুব কম সময় ভিতর, 4 মাহৰ ভিতরতে এই যেটু প্রসিডিউর থাকিব চিকিৎসকৰ ওচৰলৈ যোৱা বা এই টকাখিনি পোৱাৰ ক্ষেত্ৰত সেইখিনি খুব কম সময়ৰ ভিতৰতে আদায় দিব লাগিব, আৰু 4 মাহৰ ভিতৰতে এই যিখিনি প্ৰচিডিউৰ আছে সেইখিনি শেষ হ'ব লাগিব, অৰ্থাৎ সেইখিনি কম্পেনচেশ্যন সেইগৰাকী ভুক্তভোগী লোকে পাব লাগিব 10,000 টকা। আৰু যদিহে কুকুৰে কেনেবাকৈ ভৰিত কামুৰি বা শৰীৰৰ যিকোনো স্থানত কামুৰি যদি মাংস এৰুৱাই নিছে তেতিয়াহ'লে তাৰ ভিত্তিটো টকা পাব, গতিকে কিমান ইঞ্চিলৈকে, 0.2 ইঞ্চিলৈকে কিমান গভীৰতাৰে সেই দাঁত সোমাইছে সেই দাঁতৰ ভিত্তিটো আনকি টকা দিয়া হ'ব, সেই কম্পেনচেশ্যন কামুড়া দাঁতৰ ভিত্তিটো টকা দিয়া হ'ব, অৰ্থাৎ কুকুৰে কেইটা দাঁত সোমোৱাইছে, কিমান ভিতৰলৈ গৈছে, কিমান গভীৰভাৱে, কিমান গভীৰলৈ কুকুৰৰ সেই দাঁত সোমাইছে, কিমান মাংস কুকুৰে এৰুৱাই আনিছে, এই গোটেইখিনি তথ্য চিকিৎসকে চোৱাৰ পিছত সেই ৰিপৰ্ট দাখিল কৰাৰ পিছত তাৰ ওপৰত সেই টকাখিনি দিয়া হ'ব, সেয়া 20,000 টকাও হ'ব পাৰে, অর্থাৎ যদিহে বেশিকৈ গভীরলে গৈছে, সেই দাঁত বেশিকৈ গভীরলে গৈছে বা মাংস এরুয়াই আনিছে, তেতিয়াহলে 20,000 টাকা কম্পেনসেশন রাজ্য সরকারে দিবলে বাধ্য হব লাগিব, সেই নির্দেশ জারি করেছে হাইকোর্টে।
কঠোৰ হৈছে যে হাইকোর্ট আৰু বিশেষভাৱে হাৰাশাস্তিৰ যিহেতু সন্মুখীন হয় সাধাৰণ জনতা গতিকে ৰাস্তাৰ কুকুৰ বা পথৰ যিখিনি কুকুৰ আছে সেই কুকুৰৰ আক্ৰমণ হৈছে বহুবাৰ বহু লোকৰ বহু শিশুকো কামুৰিছে গতিকে এনে ক্ষেত্ৰৰ ওপৰত এনে যিখিনি ঘটনা সংঘটিত হৈছে এই গোটেই ঘটনাখিনিৰ ওপৰত দৃষ্টি ৰখাৰ পিছত এনেকুৱা এটা সিদ্ধান্তত উপনীত হৈছে হাইকোর্ট আৰু এই গোটেই কথাখিনি চৰকাৰক চৰকাৰ জবাবদিহি হ'ব লাগিব চৰকাৰে সেই কম্পেনচেশ্যন দিব লাগিব সেইসকল লোকক बुलंद इरादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड আন এটা ব্ৰেকিং নিউজ মণিপুৰত পুনৰ উত্তেজনা আসাম ৰাইফলছ আৰু অস্ত্ৰধাৰী দুৰ্বৃত্তৰ গুলী চালনা টেং নৌপাল জিলাৰ চাইবলত আই ডি বিস্ফোৰণ অসম ৰাইফলছে ঘেৰাও কৰি ৰাখিছে এলেকাটো দুয়োপক্ষৰ মাজত গুলী চালনাৰ ঘটনা মণিপুৰত পুনৰ উত্তেজনাৰ সৃষ্টি হৈছে অশান্ত মণিপুৰৰ আচলতে কোনো ধৰণে পরিস্থিতি নিয়ন্ত্রণে নাই অহা পুনের এবার উত্তেজনাপূর্ণ একটা পরিস্থিতির সৃষ্টি হয়েছে আসাম রাইফলস আর অস্ত্রধারী দুর্বৃত্তর গুলি চালনা টেং নৌপাল জেলার সাইবলত আই ডি বিস্ফোরণ ঘটিছে আসাম রাইফলসে ঘেরাও করে রেখেছে সমগ্র এলাকাটো দুইটা পক্ষের মাজতে গুলি চালনার ঘটনা সংঘটিত হয়েছে ৱাংখেড়েত ইতিহাস ৰচি বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত এতিয়া টীম ইণ্ডিয়া বিৰাট কোহলীয়ে শ্ৰেয়াস আয়াৰৰ শতক আৰু মহম্মদ শামীৰ দুৰ্দান্ত বলিঙত উফৰি গ'ল নিউজিলেণ্ড বুধবাৰে মুম্বাই ৱাংখেড়ে ষ্টেডিয়ামত অনুষ্ঠিত প্ৰথমখন ছেমি ফাইনেলত দুৰ্দান্ত প্ৰদৰ্শনেৰে ভাৰতে চতুৰ্থবাৰৰ বাবে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত প্ৰৱেশ কৰিলে 2023ৰ বিশ্বকাপত একেৰাহে 10খন খেলত জয়লাভ কৰিলে টীম ইণ্ডিয়াই এক ৰোমাঞ্চকৰ খেলত নিউজিলেণ্ডক 70 ৰাণত পৰাস্ত কৰে টীম ইণ্ডিয়াই ভাৰতৰ জয়ত বিৰাট কোহলি শ্ৰেয়াস আয়াৰ আৰু মহম্মদ শামীৰ অৱদান গুৰুত্বপূৰ্ণ আছিল বিৰাট কোহলীয়ে 117 ৰাণ আৰু শ্ৰেয়াস আয়াৰে 105 ৰাণৰ অৱদান আগবঢ়োৱাৰ লগতে মহম্মদ শামীয়ে 7টা উইকেট দখল কৰে আৰু এই জয়েৰে টীম ইণ্ডিয়াই 2019ৰ বিশ্বকাপৰ ছেমি ফাইনেলত নিউজিলেণ্ডৰ বিৰুদ্ধে পৰাজয়ৰ সুতক তোলে অহা 19 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া ফাইনেলত এতিয়া ভাৰতীয় দলটোৱে অষ্ট্ৰেলিয়া বা দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে খেলিব সকলোৱে আশা প্ৰকাশ কৰিছে দক্ষিণ আফ্ৰিকা আজি যিহেতু দক্ষিণ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়াৰ যুঁজ আছে গতিকে সকলোৱে বহুখিনি অনুৰাগীয়ে কৈছে যে দক্ষিণ আফ্ৰিকা জয়ী হ'লে ভাল কাৰণ যেতিয়া ভাৰতৰ সৈতে দক্ষিণ আফ্ৰিকাৰ যুঁজ হ'ব ভাৰত নিশ্চিত জয় হ'ব কোহলি আয়াৰ আৰু শামীৰ নেতৃত্বত জয়লাভ কৰিলে প্ৰথমে বেটিং কৰি ভাৰতে নিৰ্ধাৰিত 50 অভাৰত 4টা উইকেট হেৰুৱাই 397 ৰাণ সংগ্ৰহ কৰিছিল 398 ৰাণৰ লক্ষ্যলৈ বেটিং কৰিবলৈ নমা নিউজিলেণ্ডে আটাইকেইটা উইকেট হেৰুৱাইছিল আৰু 327 ৰাণ কৰিবলৈহে সক্ষম হৈছিল बॉलिंग बहुत बढ़िया मोहम्मद शमी दिल लूट लिया यार दिल लूट लिया बहुत बढ़िया मजा आ गया यार लव यू इंडिया सुरेश अय्यर विराट कोहली एवरी ईयर एवरी मेंबर ऑफ टीम ब्रिलियंस ब्रिलियंट मोर देन ब्रिलियंट वर्ल्ड कप चाहिए यार बस काम खत्म बहुत बड़ी अचीवमेंट है और 12 साल के बाद आप ये देखिए ना कि जो एटीट्यूड है पहली बार देखा है इतनी स्ट्रांग टीम पहली बार देखी है मैं तो 2003 का भी देखा फाइनल 2011 का भी देखा जब हमने जीते थे 99 में भी सचिन का बड़ा अच्छा रोल देखा लेकिन जिस हिसाब से ये टीम खेल रही है परफेक्ट टीम है हर एक आदमी अपने आप में हीरो है ये 15 स्टार हैं स्टार मैसेज यही दूंगा कि दुआएं मांगते रहिए चीयर किए कीजिए आप ब्लू के लिए और बस 19 तारीख को कप जीतेंगे दिवाली दोबारा से मनाएंगे আৰু এইবাৰ আহিছোঁ বিৰাট কোহলিৰ কথালৈ কাৰণ এইবাৰ ক্ৰিকেট বিশ্বকাপ এক কথাত বিৰাট বিশ্বকাপ বিৰাট কোহলিৰ বাবে এইবাৰৰ বিশ্বকাপ হৈ পৰিছে অভিলেখৰ বিশ্বকাপ বিশ্বকাপৰ প্ৰথম ছেমি ফাইনেলত কিং কোহলিৰ অধিকাৰী হ'ল এক বিৰল আৰু অনন্য অভিলেখৰ অধিকাৰী হ'ল এদিনীয়া ক্ৰিকেটত 50টা শতক অৰ্জনৰ ঐতিহাসিক অভিলেখৰ অধিকাৰী হ'ল বিৰাট কোহলি কোহলিয়ে ভংগ কৰিলে ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰৰ অভিলেখ শচীন তেণ্ডুলকাৰে এদিনীয়া ক্ৰিকেটত কৰিছিল 49টা শতক শচীনৰ গৃহভূমি মুম্বাই ৱাংখেড়ে ষ্টেডিয়ামত কোহলিয়ে ভংগ কৰিলে শচীনৰ অভিলেখ নিউজিলেণ্ডৰ বিৰুদ্ধে 100 ৰাণ কৰি এদিনীয়া ক্ৰিকেটত 50টা শতকৰ গৰাকী হ'ল বিৰাট কোহলি 113টা বলত 117 ৰাণ কৰি এই অভিলেখ গঢ়ে কোহলিয়ে উল্লেখযোগ্য যে কোহলি আৰু শচীন তেণ্ডুলকাৰৰ পিছতে 31টা শতকেৰে সৰ্বাধিক শতকৰ তালিকাত তৃতীয় স্থানত আছে হিটমেন ৰোহিত শৰ্মা ৰোহিতৰ পিছতে 30টা শতকেৰে চতুৰ্থ স্থানত আছে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন অধিনায়ক ৰিকি পণ্টিং
নিউজিলেণ্ডৰ বিৰুদ্ধে প্ৰথম ছেমিফাইনেলত শতকেৰে কিং কোহলিয়ে ভংগ কৰিলে শচীন তেণ্ডুলকাৰৰ দুটা কৰবিলে। তাৰ পিছতে শচীন তেণ্ডুলকাৰে এনেধৰণৰ এটা টুইট কৰিছে, বৰ সুন্দৰ এটা টুইট কৰিছে, য'ত শচীনে স্মৰণ কৰিছে যে বিৰাট কোহলিয়ে যেতিয়া ভাৰতীয় দলৰ অংশ হৈছিল তেতিয়া ড্ৰেছিং ৰুমত প্ৰৱেশ কৰাৰ দিনটোৰ কথা তেওঁ উল্লেখ কৰিছে। তেওঁ উল্লেখ কৰিছে যে প্ৰথমবাৰ ভাৰতীয় ড্ৰেছিং ৰুমত তোমাক লগ পোৱাৰ সময়ত দলৰ সতীৰ্থই ৰেংক কৰি মোক ভৰি চুবলৈ বাধ্য কৰাইছিল, তেতিয়া মোৰ হাঁহি উঠিছিল। কিন্তু কিছুদিনৰ ভিতৰতে তুমি খেলেৰে মোৰ মন জয় কৰিছিলা, হৃদয় জয় কৰিছিলা। আজি মই বহুত সুখী, সেই সৰু ল'ৰাটো আজি ডাঙৰ হৈ বিৰাট খেলুৱৈলৈ পৰিণত হ'ল। টুইটতে ভাষ্য ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰৰ। ইফালে 50টা শতকেৰে ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰৰ ৰেকৰ্ড ভংগ কৰা বিৰাট কোহলি টুইটাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অভিবাদন দিয়ে। 50টা শতক অৰ্জন কৰাৰ বাটত কোহলিয়ে প্ৰমাণ কৰিলে নিজৰ কৃতিত্ব, আৰু এই অভিলেখেৰে বিৰাট কোহলিয়ে পুনৰবাৰ প্ৰমাণ কৰিলে খেলুৱৈ হিচাপে নিজৰ প্ৰতিভা। কোহলিয়ে নিজৰ খেলেৰে ভৱিষ্যৎ প্ৰজন্মৰ বাবে দেখুৱাই থৈ গ'ল এক বিৰাট আদৰ্শ। 50টা শতকৰ অভিলেখৰ লগতে এখন বিশ্বকাপত সৰ্বাধিক ৰাণৰো অভিলেখ গঢ়িলে বিৰাটে। চলিত বিশ্বকাপত কোহলিয়ে কৰিছে মুঠ 711 ৰাণ। মুঠ 1200 ৰাণেৰে এখন বিশ্বকাপত সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা বেটাৰ হিচাপে পৰিগণিত হ'ল বিৰাট কোহলি। নিউজিলেণ্ডৰ বিৰুদ্ধে 117 ৰাণেৰে কোহলিয়ে চলিত বিশ্বকাপত এতিয়ালৈকে সংগ্ৰহ কৰিছে 711 ৰাণ। কোহলিৰ পূৰ্বে 2003 বিশ্বকাপত শচীন তেণ্ডুলকাৰে সংগ্ৰহ কৰিছিল 673 ৰাণ। এখন বিশ্বকাপত 700ৰ অধিক ৰাণ কৰা প্ৰথম বেটাৰ হৈছে বিৰাট কোহলি। বিৰাট আৰু শচীনৰ পিছতে তৃতীয় স্থানত আছে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন বেটাৰ মেথিউ হেইডেন। 2007 চনত বিশ্বকাপত হেইডেনে 659 ৰাণ কৰিছিল। চতুৰ্থ স্থানত আছে ভাৰতৰ হিটমেন ৰোহিত শৰ্মা। ৰোহিতে 2015 চনৰ বিশ্বকাপত 648 ৰাণ সংগ্ৰহ কৰিছিল। আনহাতে সৰ্বাধিক ৰাণৰ তালিকাত পঞ্চমত আছে অষ্ট্ৰেলিয়াৰ ডেভিড ৱাৰ্নাৰ। ৱাৰ্নাৰে 2019 বিশ্বকাপত 647 ৰাণ কৰিছিল। ইয়াৰ উপৰি আন এক অভিলেখ ৰচনা কৰিছে বিৰাট কোহলিয়ে। এখন বিশ্বকাপত সৰ্বাধিকবাৰ 50ৰ অধিক ৰাণৰ অভিলেখ কৰিছে বিৰাটে। চলিত বিশ্বকাপত কোহলিয়ে 8বাৰ 50ৰ অধিক ৰাণ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বে শচীন তেণ্ডুলকাৰে 2003 বিশ্বকাপত আৰু বাংলাদেশৰ ছাকিব আল হাছানে 2019 বিশ্বকাপত 7বাৰকৈ 50ৰ অধিক ৰাণ কৰিছিল। আৰু কেৱল বিৰাট কোহলিয়ে নে, আমি এইখিনিতে উল্লেখ কৰিব লাগিব ছামি চুনামিৰ কথা। 7 উইকেট দখল কৰি ধুমুহাৰ সৃষ্টি কৰিলে মহম্মদ ছামীয়ে। নিউজিলেণ্ডৰ কঁকাল ভাঙিলে মহম্মদ ছামীয়ে। বিশ্বকাপত মহম্মদ ছামীৰ অভিলেখৰ পাহাৰ। এখন এদিনীয়াত 7 উইকেট লোৱাৰ প্ৰথম ভাৰতীয় বলাৰ। বিশ্বকাপৰ নকআউট খেলত 7 উইকেট দখল কৰা একমাত্ৰ বলাৰ। এখন বিশ্বকাপত 5 উইকেট সৰ্বাধিকবাৰ দখল কৰা প্ৰথম বলাৰ। বিশ্বকাপত মুঠ 4বাৰ 5টা উইকেট দখল কৰাৰ অভিলেখ কৰিলে ছামীয়ে। 2023 বিশ্বকাপত 3বাৰ 5টা উইকেট দখল কৰিছে। বিশ্বকাপত দ্ৰুত গতিত 50 উইকেট দখল কৰাৰ অভিলেখ সৃষ্টিকাৰী 17খন খেলত 54টা উইকেট দখল কৰিছে ছামী। চলিত বিশ্বকাপত 23টা উইকেট দখল কৰি সৰ্বাধিক উইকেট দখলৰ বলাৰৰ তালিকাত শীৰ্ষস্থানত আৰোহণ কৰিছে মহম্মদ ছামীয়ে। মাত্ৰ 6খন খেলতে ছামীয়ে দখল কৰিছে 23টা উইকেট। ছামীৰ পিছতে 22টা উইকেটেৰে দ্বিতীয় স্থানত আছে অষ্ট্ৰেলিয়াৰ স্পিনাৰ আদাম জাম্পা। ছামীয়ে চলিত বিশ্বকাপত মাত্ৰ 6খন মেচতে 23টা উইকেট দখল কৰিছে। আনহাতে অষ্ট্ৰেলিয়াৰ পেচাৰ মিচেল ষ্ট্ৰাকে 2019 বিশ্বকাপত 10খন মেচত 27টা উইকেট দখল কৰি বিশ্বকাপৰ একক সংস্কৰণত সৰ্বকালৰ অভিলেখ গঢ়িবলৈ সক্ষম হৈছিল। এই অভিলেখ ভংগ কৰিবলৈ ছামীক আৰু মাত্ৰ 4টা উইকেটৰ প্ৰয়োজন। ইপিনে ছামীয়ে ভংগ কৰিলে জাহিৰ খানৰ ৰেকৰ্ড। এখন বিশ্বকাপত সৰ্বাধিক উইকেট দখল কৰা ভাৰতীয় বলাৰৰ অভিলেখ ভংগ কৰিলে ছামীয়ে। 2011 চনত জাহিৰ খানে 21টা উইকেট দখল কৰিছিল। ইয়াৰ পূৰ্বে 1983 চনত ৰজাৰ ডিনিয়ে 8খন খেলত 18টা উইকেট দখল কৰিছিল। 2003 চনৰ ইংলেণ্ডৰ বিৰুদ্ধে বিশ্বকাপ মেচত আশিষ নেহৰাই 23 ৰাণত সৰ্বোত্তম 6 উইকেট দখল কৰিছিল। উল্লেখযোগ্য যে আৰম্ভণিতে মূল একাদশত স্থান লাভ কৰা নাছিল মহম্মদ ছামীয়ে। হাৰ্দিক পাণ্ডিয়াৰ অসুস্থতাৰ বাবে দলত স্থান পালে মহম্মদ ছামীয়ে। প্ৰথম 4খন খেলৰ পৰা বাদ পৰিছিল ছামীয়ে। আৰু ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছো। নমস্কাৰ।